আজব অসমৰ গজব জিলা হাইলাকান্দি প্ৰতিদিনে এইখন জিলাত অনুষ্ঠিত হয় নন নাটক এৰ নাম ফৰহানা বেগম বৰপিয়া তিনি মাহত পাঁচবাৰ দল সলনি কৰি এওঁ ৰচিলে নতুন অভিলেখ পিছে সাংবাদিকে সোধাত মুস্কস্তুল ছয় ফেব্ৰুৱাৰীত হাইলাকান্দি জিলা পৰিষদৰ সভানেত্ৰীৰূপে শপত লৈছিল ফৰহানা বেগম বৰভূঞাই শপত লোৱাৰ পিছত এইগৰাকী ফৰহানা বেগমে বিজেপিৰ চাৰি আৰু অগপৰ এগৰাকী সদস্যৰ সমৰ্থনত জিলা পৰিষদৰ সভানেত্ৰী হোৱা বুলি দাবী কৰিছিল এ ইউ ডি এফ দলৰ পৰা নিৰ্বাচিত ফৰহানাই এ ইউ ডি এফ ত্যাগ কৰা বুলিও দাবী কৰিছিল কিন্তু বৃহস্পতিবাৰে দেখা গ'ল আন এক নতুন নাটক ফৰহানাৰ ঘোষণা এ আই ডি এফ দল ত্যাগ কৰা নাই তেওঁ কাটলিচাৰাৰ এ আই ডি এফ বিধায়ক সুজামুদ্দিন লস্কৰ আৰু আলগাপুৰৰ বিধায়ক নিজামুদ্দিন চৌধুৰীক লগত লৈ ফৰহানা বেগম বৰভূঞা আৰু তেওঁৰ স্বামীৰ ঘোষণা তেওঁলোক এ আই ডি এফ দলতেই আছে কিন্তু আচৰিত ধৰণে দুদিনৰ ভিতৰতেই ভাষ্য আৰু দল সলনি কৰিলে তেওঁ সাংবাদিকৰ এই প্ৰশ্নত প্ৰথমে মিথ্যাচাৰৰ আশ্ৰয় লৈ নিজৰ প্ৰথম দিনৰ ভাষ্যৰ কথা অস্বীকাৰ কৰিলে ফৰহানা বেগমে পিছত নিৰুত্তৰ হৈ মূৰ্চা যোৱাৰ অভিনয় কৰি নিস্তাৰ লাভ কৰিলে ইপিনে দল বাগৰাৰ এই অভিযোগ বিজেপি এগৰাকী এ চি এছ বিষয়া আৰু এ আই ডি এফৰ এগৰাকী বিধায়কৰ ষড়যন্ত্ৰ বুলি অভিযোগ কৰিলে এ আই ডি এফৰ দুই বিধায়ক সুজাম আৰু নিজামে সভাপতিয়েতো কোৱা নাই যে আমি বিজেপিৰ মানুহ বুলিতো কোৱা নাই আৰু আজি ক্লিয়াৰ কৰিছে সেই মানুহজনে যে আমি ইতিমধ্যে আছিলোঁ এতিয়াও আছে আৰু আগামী দিন থাকিম আমাৰ সভানেত্ৰীয়ে ক্লিয়াৰ কৰি দিছে আমাৰ ইউ ডি এফৰ বডি এইটো ইউ ডি এফৰ দলৰ পৰা নিৰ্বাচিত হৈছে তেওঁ নিজক নিৰ্দল বুলি দাবী কৰিছিলে এইটো মিছা কথা আপোনালোকে সুধি লওক এতিয়াও বিজেপিয়ে এনেকুৱা ৰং লগাই থাকে মিছা কথা কৈ থাকে উল্লেখযোগ্য যে পঞ্চায়ত নিৰ্বাচনত টিকট বঞ্চিত হৈ প্ৰথমে অগপ আৰু পিছত এ আই ডি এফৰ দলত যোগদান কৰিছিল ফৰহানা বেগমে পিছত ছয় ফেব্ৰুৱাৰীত বিজেপিত যোগ দিয়া বুলি জনাই বৃহস্পতিবাৰে আকৌ এ আই ডি এফ দলতেই থকা বুলি দাবী কৰে ফৰহানাই তিনি মাহতেই পাঁচবাৰ দল সলনি কৰি ৰেকৰ্ড কৰিছে এইগৰাকী ফৰহানা বেগমে হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী নিউজ 18 অসম নৰ্থ ইষ্ট